হৈ আছে বিহু আহি পালেহি নহয়নে বাৰু আপোনালোকে বিহুৰ যোগাৰ আৰম্ভ কৰিছেনে মই আজিৰ পৰা বিহুৰ যোগাৰ আৰম্ভ কৰিব লৈছো সেয়ে ভাবিলো আপোনালোককো দেখাও মইনো কি যোগাৰ কৰো আজি মই অসমীয়া জলপান এবিধ একেবাৰে বনোৱাৰ পৰা খোৱাৰ এটা নতুন ৰেচিপি দেখাব লৈছো আশা কৰো আপোনালোকে ৰেচিপিটো চাই ভাল পাব পুনৰবাৰ আপোনালোক সকলোকে মোৰ এটা নতুন ব্লগত স্বাগতম জনাইছো আহক আমি অসমীয়া জলপানবিধ বনোৱা আৰম্ভ কৰো এয়া মই উখোৱা চাউল ধুনীয়াকৈ ধুই ৰ'দত শুকুৱাই লৈছো এতিয়া গেছত কেৰাহীখন পাতি দি ইয়াত মই অলপ অলপকৈ চাউল ভাজি লম মাজে মাজে মই এইখিনি লৰাই দি আছো এয়া মোৰ এবাৰ ভজা হৈ গ'ল এইখিনি মই বেলেগ এটা বাচনত উলিয়াই ললো ঠিক একে ধৰণে মই বাকিখিনি চাউলো ভাজি লম এয়া মোৰ গোটেইখিনি ভজা হৈ গ'ল এতিয়া মই এইখিনি অলপ ঠাণ্ডা হ'ব দিম এইখিনি ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিত এইখিনি ধুনীয়াকৈ পিচি ল'ম এয়া মোৰ এবাৰ পিছা হৈ গ'ল ঠিক একে ধৰণে মই গোটেই সান্দহগুড়িখিনি পিচি ল'লোঁ এতিয়া মই এটা বাটিত প্ৰয়োজন অনুসৰি সান্দহগুড়ি লৈ ল'লোঁ আৰু দিলোঁ ইয়াতে মই দৈ এতিয়া মই এইখিনি ধুনীয়াকৈ মিহলাই ল'ম এইখিনি ধুনীয়াকৈ মিহলাই মই এইখিনি এঘণ্টাৰ কাৰণে থৈ দিম যাতে সান্দহখিনি ধুনীয়াকৈ সিজি যায় এয়া এঘণ্টা পাছত ইয়াতে মই দি দিলোঁ গুড় আৰু দি দিলোঁ কাটি লোৱা চেৰি দেখিবলৈ কিমান ধুনীয়া হৈছে হয়নে খাবলৈও এইটো বহুত টেষ্টি এইবাৰ বিহুত এইটো টেষ্ট কৰি চাব দেই ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু আপোনালোকে বাৰু সান্দহগুড়ি এনেকৈ খাই পাইছেনে যদি নাই খোৱা এবাৰ খাবচোন যিবোৰে সান্দহ খাই বেয়া পায় এনেকৈ এবাৰ খালে সান্দহ বেয়া পোৱা কথাটো পাহৰি যাব যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যায় তেন্তে আজিলৈ আহিছোঁ বাই বাই